নমস্কাৰ এতিয়া বাতৰি হিতে ষ্টুডিঅত মই প্ৰিয়াংকা কলিয়াবৰ দুই শ্ৰমিকৰ কৰুণ মিত্ৰ নিৰ্মিয়মান হৌসাগৰৰ টেংকিত মিত্ৰ হৈছে শ্ৰমিকৰ নিহত বৰুৱা আটিৰ বুবুল বিশ্বাস আৰু কাৱৈমাৰীৰ দিলীপ মণ্ডল কিছুদিন ধৰি বন্ধ হৈ থকা টেংকিত প্ৰৱেশ কৰিছিল দুয়ো আৰু উহা নিশা লোৱাত কষ্ট পায় মিত্ৰ হয় দুই শ্ৰমিকৰ বেঙেনা আটিৰ মহেশ্বৰ বসুমতাৰীৰ ঘৰত কৰিছিল কাম সৌভাগ্যবশত প্ৰাণ ৰক্ষা আন এজন শ্ৰমিকৰ কলিয়াবৰত দুই শ্ৰমিকৰ কৰুণ মৃত্যু হৈছে নিৰ্মিয়মান শৌচাগাৰৰ টেংকিত মৃত্যু হৈছে দুজন শ্ৰমিকৰ নিহত বৰুৱা আঠীৰ বুকুল বিশ্বাস আৰু কাৱৈমাৰীৰ দিলীপ মণ্ডল কিছুদিন ধৰি বন্ধ হৈ থকা টেংকিত প্ৰৱেশ কৰিছিল দুয়ো উশাহ নিশাহ লোৱাত কষ্ট পায় মৃত্যু হয় দুয়োগৰাকী শ্ৰমিকৰ স্বগৃহলৈ অনা হৈছে মণিপুৰৰ ভূমিস্খলনত নিহত হোৱা জোনটি বৰদলৈৰ নিথৰ দেহ মঙলবাৰে উদ্ধাৰ হৈছিল জোনটি বৰদলৈৰ মৃতদেহ আৰু এতিয়াও সন্ধানহীন হৈ আছে মৰিগাঁৱৰ আন ছজনকৈ শ্ৰমিকৰ অসমৰ মৃতকৰ সংখ্যা চৈধ্যজনলৈ বৃদ্ধি পাইছে এতিয়াও সন্ধানহীন হৈ আছে বাৰজন লোক নিখোজ লোকৰ সন্ধানত অব্যাহত আছে উদ্ধাৰ অভিযান এতিয়াও কেইবাজনো লোক সন্ধানহীন হৈ আছে এতিয়াও অব্যাহত আছে উদ্ধাৰ অভিযান আৰু ইতিমধ্যে অনা হৈছে জোনটি বৰদলৈৰ মৃতদেহ জোনটি বৰদলৈ নিথৰ দেহ ইতিমধ্যে স্বগৃহলৈ অনা হৈছে মণিপুৰৰ ভূমিস্খলনত নিহত হোৱা জোনটি বৰদলৈ নিথৰ দেহ অনা হৈছে ঘৰলৈ আৰু মৃতদেহ অনাৰ পিছতে এনেদৰে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে তেওঁৰ ঘৰৰ ভিতৰত তেওঁৰ ঘৰৰ অঞ্চলত এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে এই বিষয়ে আমাক সবিশেষ জনাব প্ৰণৱ জ্যোতি ডেকাই প্ৰণৱ জ্যোতি আপোনাৰ ওচৰলৈ আহিছো নিশ্চয়কৈ পাপৰি এক কৰুণ পৰিৱেশ আচলতে কুশতলী গাঁৱত আৰু আজি নৱমটো মৃতদেহ জোনটি বৰদলৈ মৃতদেহ খন্তেক সময় আগতে আহি পাইছে আৰু এতিয়া শ্মশানলৈ আনিছে আৰু শ্মশানত শেষকৃত্য সম্পন্ন কৰিব মই দৃশ্য দেখাইছোঁ পাপৰি এয়া হৈছে মৰিগাঁৱৰ কুশতলী গাঁৱৰ দৃশ্য এনেদৰে আচলতে ইয়াতে আজিৰ সৈতে নখন চিতা জ্বলিল এই স্থানত আৰু যি গাঁও অঞ্চল সেই অঞ্চল এতিয়া শোকত ভাঙি পৰা আমি দেখিবলৈ পাইছোঁ আৰু এটা কথা জনাম আচলতে ইয়াতে যিসকল শ্ৰমিক আচলতে কৰ্মৰ বাবে বাহিৰলৈ গৈছিল আৰু তেখেতসকলে কৰ্মত স্থলীত আচলতে যি দুৰ্ঘটনা হ'ল আৰু দুৰ্ঘটনাৰ ফলত কিছু শ্ৰমিক নিখোজ হ'ল আৰু কিছু শ্ৰমিক মৃত্যুমুখত পৰিলে আৰু এই যি জোনটি বৰদলৈ সেই জোনটি বৰদলৈ তেখেতসকলৰ মাজৰ এজন আছিল আৰু আজি স্বগৃহলৈ অনা হ'ল আৰু এতিয়া যি শ্মশানত তেখেতৰ শেষকৃত্য সম্পন্ন হ'ব তেখেতৰ এজন পৰিয়ালৰ লোক আছে আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম জোনটি বৰদলৈ চাগে ঘৰখনৰ উপাৰ্জনৰ একমাত্ৰ মানুহ আছিল ঘৰখন কেনেকৈ চলিব এতিয়া কথা হ'ল কি আপোনালোকৰ চেনেলৰ জৰিয়তে এটা কথা জানিব বিচাৰোঁ কাৰণ উপাৰ্জন কৰা মানুহটো যেতিয়া ঘৰখনত নহ'ব বাকী জীৱক এটা বা বাকী জীয়াই থকা লোকসকলৰ অৱস্থা কি হ'ব এতিয়া সেইকাৰণে আমিও বহুত চিন্তিত হৈ পৰিছোঁ কাৰণ চিন্তিত কৰিছোঁ আৰু দুখ লাগিছে আৰু এক প্ৰকাৰে আকৌ আমি ঈশ্বৰকে কওঁ যে নিয়তি কি মানে পৰিহাস নিয়তি মানে এনেকুৱা এটা অৱস্থাত কৰিলে নিথুৱা কৰি থৈ গ'ল বোলে গতিকে অসম আমি এই শ্মশানৰ পৰাই আমি বলিষ্ঠ মানে মুখ্যমন্ত্ৰী আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অকল জোনটি বৰদলৈ বুলিয়েই নহয় আজি এতিয়ালৈকে যিমানজন মানে শ্ৰমিক মণিপুৰৰ টুংলুঙত গৈ শ্ৰমিক হিচাপে যিখিনি নিয়োজিত হৈ আছিল যিখিনি আহত হ'ল প্ৰত্যেক পৰিয়াললৈ যাতে অসম চৰকাৰে মানে আৰ্থিকভাৱে সহায় কৰাটো নহয় আচলতে কিবা এটা সংস্থাপন দিয়াৰ ব্যৱস্থা যদি কৰে তেতিয়া হয়তো ভৱিষ্যতলৈ সেই পৰিয়ালটো চলাৰ পথটো হয়তো উজ্জ্বল হৈ থাকিব নিশ্চয়কৈ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি সময়ত হয় নিশ্চয়কৈ তেখেতে দাবী তুলিছে পৰিয়ালে দাবী তুলিছে আচলতে যিসকল ইতিমধ্যে আমাৰ মাজৰ পৰা হেৰাই গৈছে তেখেতসকলৰ পৰিয়ালৰ লোকক আচলতে আৰ্থিক সাহাৰ্যই নহয় স্থায়ীভাৱে যাতে কিবা ব্যৱস্থা কৰিব লাগে আৰু এনেদৰে এতিয়া মই দৃশ্য দেখাবলৈ চেষ্টা কৰিম এয়া আচলতে চিতাত খন্তেক সময়ৰ পিছতে জুই জ্বলাব আৰু এনেদৰে এতিয়া প্ৰস্তুতি চলিছে জোনটি বৰদলৈ মৃতদেহ আহি পোৱাৰ পিছতে তৎপৰ হৈ পৰিছে গাঁৱৰ ৰাইজ আৰু এখন সমূহীয়া শ্মশানত আচলতে শেষ শ্ৰদ্ধা জ্ঞাপন কৰিব আৰু তাৰপিছতে মুখাগ্নি কৰিব আৰু এনেদৰে এতিয়া যি কুশতলী অঞ্চল এই কুশতলী অঞ্চলত কৰুণ গাথা হৈ পৰিছে আৰু কাৰো মুখলৈ কোনেও চাব নোৱাৰা দৃশ্য আৰু এনেদৰেই যি পৰম্পৰাগতভাৱে
শ্মশানত সেই শ্মশানত জোনটি বৰদলৈ মৃতদেহে সৎকাৰ কৰিব পাপৰি। হয় প্ৰণৱ, ইতিমধ্যে আমাক সমগ্ৰ দৃশ্য দেখাই আছে, এয়া শেষকৃত সম্পন্নৰ বাবে সাজু কৰি ৰখা হৈছে আৰু কিছু সময়ৰ পিছতে শেষকৃত সম্পন্ন হ'ব। এয়া জোনটি বৰদলৈৰ বাসগৃহৰ পৰা, শ্মশানৰ পৰা এয়া পোনপটীয়া সম্প্ৰচাৰ আছিলে। প্ৰণৱ, ধন্যবাদ জনাইছোঁ। ইতিমধ্যে নিথৰ দেহ আহি পাইছে আৰু শেষকৃতৰ বাবে প্ৰস্তুত হৈছে। মণিপুৰ ভূমিস্খলনত মৃত্যু হৈছিল আৰু 6জনকৈ শ্ৰমিকৰ মৃত্যু হৈছিল আৰু এতিয়াও বহুতো আবদ্ধ হৈ আছে, এতিয়াও নিখোজ হৈ আছে কেইবাজনৰো মৃতদেহ। ধন্যবাদ জনাইছোঁ প্ৰণৱ। আহিছোঁ পৰৱৰ্তী খবৰলৈ। কৰিমগঞ্জত জব্দ হৈ আছে বৃহৎ পৰিমাণৰ নিচাজাতীয় কফ চিৰাপ। চোৰাইবাৰীত জব্দ হৈছে 26 বস্তা কফ চিৰাপ। 8,300 বটল কফ চিৰাপ জব্দ কৰা হৈছে। এখন ট্ৰাকৰ ভিতৰত কৌশলেৰে লুকুৱাই আনিছিল এই কফ চিৰাপখিনি। গাজিয়াবাদৰ পৰা বাংলাদেশলৈ কঢ়িয়াই নিয়াৰ চেষ্টা কৰিছিল কফ চিৰাপখিনি। কফ চিৰাপখিনিৰ মূল্য প্ৰায় 50 লাখ টকা বুলি জানিব পৰা গৈছে। আৰক্ষী জালত চালক মহম্মদ ফৰাজ আৰু ছাবিৰ আহমেদ। এখন গাড়ী আজাদ ট্ৰান্সপৰ্টৰ গাড়ীখন ইউপি গাজিয়াবাদৰ পৰা কিমান অবৈধ কফ চিৰাপ লোড কৰি আহি আমাৰ চোৰাইবাৰী ৱাৰ্ড পোষ্টত ৰাতিপুৱা আহি উপস্থিত হয়। উপস্থিত হোৱাৰ পিছত আমি গাড়ীটো চলাইছি কৰোঁ আৰু গাড়ীখনৰ নম্বৰ হ'ল 8009GD3391। আৰু চেক কৰাৰ পিছত আমি তাৰ পৰা 26 বস্তা কফ চিৰাপ কফ চিৰাপৰ বস্তা আমি উদ্ধাৰ কৰোঁ, য'ত নেকি 8,300 বটল আছিলে। আৰু আমি এখন গাড়ীৰ চালক আৰু বহুচালকক আমি ধৰায়ত্ব কৰিছোঁ আৰু চালকৰ নাম হ'ল মহম্মদ ফৰাজ। তাৰ ঘৰ হ'ল আপোনাৰ চেহেত নাংলি, উত্তৰ প্ৰদেশ। আৰু হেণ্ডিমেনজনৰ নাম হ'ল সমীৰ আহমেদ, চেউহাৰা ধামপুৰ, উত্তৰ প্ৰদেশ। আহিছোঁ পৰৱৰ্তী খবৰলৈ। অসম ৰাজ্যিক পৰিবহণ নিগমৰ মুখ্য কাৰ্যালয়ত মন্ত্ৰী পৰিমল শুক্লবৈদ্য, পৰিবহণ বিভাগৰ দায়িত্ব লাভ কৰা মন্ত্ৰীগৰাকীয়ে আজি আকস্মতে প্ৰৱেশ কৰে পল্টন বজাৰৰ মুখ্য কাৰ্যালয়ত। মন্ত্ৰীগৰাকীয়ে মুখ্য কাৰ্যালয় পৰিদৰ্শন কৰাৰ লগতে জ্যেষ্ঠ বিষয়াসকলৰ সৈতে মত বিনিময় কৰে। অসম ৰাজ্যিক পৰিবহণ নিগমৰ ৰাজহ বৃদ্ধিৰ লগতে বিভিন্ন আঁচনি আৰু সিদ্ধান্ত সন্দৰ্ভতো বিষয়া কৰ্মচাৰীসকলৰ সৈতে আলোচনা কৰে পৰিমল শুক্লবৈদ্যই। হিমাচল প্ৰদেশৰ কুল্লুত ডাৱৰ বিস্ফোৰণত 4জন লোক সন্ধানহীন হৈ পৰিছে। বহু টুৰিষ্ট কেম্প আৰু ঘৰো উটি গৈছে বানত। মুঘলধাৰা বৰষুণৰ ফলত ঠায়ে ঠায়ে হৈছে ভূমিস্খলন আৰু ক্ষতিগ্ৰস্ত শতাধিক ঘৰ হৈ পৰিছে। চিমলাৰ ঢালিতো ভয়াৱহ ভূমিস্খলন দেখা দিছে আৰু ভূমিস্খলনৰ কবলত পৰি এগৰাকী যুৱতীৰ মৃত্যু হৈছে। এই ঘটনাত আহত হৈছে 2জনকৈ লোক। বাটৰ কাষত শুই থাকোঁতেই সংঘটিত হয় এই ঘটনাটো। আহত 2জনক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ইফালে পুনৰ কৃত্ৰিম বানৰ কবলত পৰিছে যোৰাবাটৰ ৰাষ্ট্ৰীয় ঘাইপথ। এজাক মুঘলধাৰ বৰষুণতে বুৰিছে ৰাষ্ট্ৰীয় ঘাইপথ। ৰাষ্ট্ৰীয় ঘাইপথত 1 কাঠো পৰ্যন্ত পানী। কৃত্ৰিম বানৰ বাবে ব্যাহত হৈ পৰিছে যান বাহনৰ চলাচল। কৃত্ৰিম বানৰ বাবে যোৰাবাটত তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে। উৰণীয়া সেতুৰ উপৰেৰে অব্যাহত আছে যান বাহনৰ চলাচল। মায়ানগৰী মুম্বাইত অৰেঞ্জ এলাৰ্ট জাৰি। IMDয়ে জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট। নেৰা নেপেৰা বৰষুণৰ ফলত বান্দ্ৰা চিয়ান দাদৰত কৃত্ৰিম বানৰ সৃষ্টি হৈছে আৰু কৃত্ৰিম বানৰ কবলত পৰি এতিয়ালৈকে 4জনৰ মৃত্যু হৈছে। বানৰ বাবে স্তব্ধ হৈ পৰিছে জনজীৱন। মহাৰাষ্ট্ৰৰ ৰাজনীতিত মহাৰণ জয় কৰাৰ পাছত প্ৰথমবাৰলৈ মুম্বাইস্থিত থানেৰ বাসগৃহত উপস্থিত হয় মুখ্যমন্ত্ৰী একনাথ সিন্ধে। স্বামীৰ সাফল্যত উৎফুল্লিত হৈ পৰিছে পত্নী লতা সিন্ধে আৰু ব্যতিক্ৰমী ৰূপত মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীগৰাকীক জনাইছে আদৰণি। বাসগৃহ চৌদহৰ বাহিৰত বেণ্ড পাৰ্টিৰ লগতে মিলি ড্ৰাম বজাই স্বামী একনাথ সিন্ধেক আদৰণি জনায় পত্নীয়ে।
গৰিয়া মৰিয়া দেখি জালা আৰু সৈয়দ জনগোষ্ঠীক খিলঞ্জীয়া মুছলমান হিচাপে স্বীকৃতি দিয়াত কেবিনেটক ধন্যবাদ জনায়। কেবিনেটত খিলঞ্জীয়া জনগোষ্ঠী হিচাপে মৰ্যাদা দিয়াত আনন্দিত হৈছে সদৌ অসম গৰিয়া মৰিয়া দেখি জাতীয় পৰিষদ। সংগঠনটোৰ কেন্দ্ৰীয় উপদেষ্টা চাহিৰ ভূঞা আৰু দৰং জিলা সমিতিৰ বিষয়া ববিয়াসকলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কেবিনেটক ধন্যবাদ জ্ঞাপন কৰিছে। অনতিপলমে সুকীয়া জৰীপ কৰি জনগোষ্ঠীকেইটাক চিনাক্তকৰণৰ জৰিয়তে গৰিয়া মৰিয়া দেখি আদি জনগোষ্ঠী হিচাপে পৰিচয় পত্ৰ প্ৰদান কৰাৰ লগতে জনগোষ্ঠীকেইটাৰ অনন্য দাবীসমূহো পূৰণ কৰিবলৈ চৰকাৰক আহ্বান জনাইছে সংগঠনটোৱে। এই বিষয়ে এটা সিদ্ধান্ত হোৱা বুলি আমি অত্যন্ত আনন্দিত হৈছোঁ। আজি আমি কিন্তু এটা কথাও কওঁ যে জৰীপটো লগে লগে কৰক, জৰীপ কৰি আমাক পৰিচয় পত্ৰ দিয়ক, কিন্তু দেখি গৰিয়া মৰিয়া জোলহা এই হিচাপে খিলঞ্জীয়া মুছলমান বা অসমীয়া মুছলমান হিচাপে নহয়, আমাক ধৰ্মীয় পৰিচয়ৰ পৰিৱৰ্তে সম্পূৰ্ণ জনগোষ্ঠীয় পৰিচয়টো আমাক লাগে। চৰকাৰে এই ধৰণে ঘোষণা কৰাত আমি অত্যন্ত সুখী হৈছোঁ আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনক, মন্ত্ৰী পৰিষদক, বিজেপি দলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। চতিয়াত বজ্ৰপাত পৰি এজন লোকৰ মৃত্যু হৈছে। চতিয়াৰ মেতেৰা গাঁৱৰ সমীপৰ এখন পথাৰত সংঘটিত হৈছে এই ঘটনাটো। নিহত লোকজনৰ নাম হৈছে বিপুল শইকীয়া। বিপুল শইকীয়াৰ ঘৰ চতিয়াৰ নঘৰীয়া চুকত। পথাৰত কঠীয়া তুলি থাকোঁতেই বজ্ৰ পৰি লোকজনৰ দেহত পৰে আৰু তাতে মৃত্যু হয়। ঘটনাটো গম পাই যথেষ্ট সংখ্যক লোকৰ সমাগম হয় পথাৰত আৰু এই ঘটনাই এতিয়া সমগ্ৰ অঞ্চলটোতে শোকৰ ছাঁ পেলাইছে। ভেয়াগড়িটোৰ আগতে তেওঁ পথাৰলৈ গুচি আহিল, আহি পেলাই ইয়াত পথাৰত কঠীয়া তুলি আছে, ট্ৰেক্টৰ আহিব, ইফালে ৰোৱনী মাটিত হৈছে, কঠীয়া তুলিবলৈ আহিছিলে, কঠীয়া তুলিবলৈ থাকোঁতে তাৰমানে কি হ'ল, আঁতৰৰ পৰা সম্ভৱ খুব মাৰিছে নেকি, এইটো হেৰিটো মানুহটো জ্বলি যোৱা নাইকিয়া, এই কঠীয়া থওঁতে তাৰমানে লুটি খাই পৰি বোকাতে বোকাত পৰি লৈ পেলাই মুখখন তলত পোত খাই আছিলে। মানুহজনৰ নামটো কি? বোকাজান আৰক্ষী জালত এটা গভাই চোৰ। বোকাজানৰ লগতে ডিফুটো বহুদিন ধৰি চুৰি কাৰ্য সংঘটিত কৰিছিল চোৰটোৱে। অঞ্চলটোৰ বহুকেইটা ঘৰত চোৰটোৱে গৃহস্থ নথকাৰ সুযোগ লৈ তলা ভাঙি ঘৰত প্ৰৱেশ কৰি সোণৰ আ অলংকাৰকে ধৰি নগদ ধন চুৰি কৰি আহিছিল আৰু অৱশেষত বোকাজান আৰক্ষীৰ জালত পৰে এই দুৰ্ধৰ্ষ চোৰটো। ধৃত চোৰটোৰ পৰা আৰক্ষীয়ে এটা মোবাইল, এটা এপলৰ টেবলেট, দুখন আধাৰ কাৰ্ড, গলিত অৱস্থাত থকা সোণ, নগদ ধনৰ লগতে যথেষ্ট পৰিমাণৰ সামগ্ৰী জব্দ কৰিছে। আটকাধীন চোৰটোৰ ঘৰ হৈছে চুবুৰীয়া ৰাজ্য নাগালেণ্ডৰ মুকুকচাঙত। প্ৰায় দুবছৰ ধৰি কাৰ্বি আংলং জিলাৰ বিভিন্ন প্ৰান্তত দামী দামী হোটেলত বাঁহৰ পাতি চুৰি কাৰ্য সংঘটিত কৰি আহিছিল বুলি আৰক্ষীয়ে প্ৰকাশ কৰিছে। ৰাইজ আৰু পুলিচৰ মিলি পিনি এজন গোবাই চোৰ মানে ধৰিব পাৰিছে আৰু তেখেতৰ নাম আছিলে আপোনাৰ, একচুৱেলি মানুহটো খুব ফ্ৰড মানুহ হয়, তেখেতৰ নামটো হ'ল নুংচাং লংচা, এজন নাগা যুৱক হয়। অৰিজিনেলি তেখেতে এনে ডিমাপুৰৰ বুলি কৈছে কিন্তু ইনকোৱাৰী কৰোঁতে গম পাইছে তেখেতৰ অৰিজিনেল ঘৰ মুকুৰচং হয় আৰু সি অসমত প্ৰায় আমাৰ এই কাৰ্বি আংলং জিলাত এলেক্স ক্ৰ' বুলি চিনাকি দি পিনে ডিফু আৰু বখাজান এৰিয়াত চোৰৰ বহুত কণ্ট্ৰাক্ট কৰি আছিলে। ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসমূহৰ জলস্তৰ হ্ৰাস পোৱাৰ লগে লগে মাজুলীৰ বিভিন্ন স্থানত খহনীয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। আজি পুৱতি নিশা জেংৰাইমুখত খেৰকটীয়া নৈৰ খহনীয়াত এক বৃহৎ অংশ জাহ গৈছে। খেৰকটীয়া নৈৰ খহনীয়াই জেংৰাইমুখৰ ব্যৱসায়িক কেন্দ্ৰ আৰু উজনি অসমলৈ তীব্ৰ ভাবুকি কঢ়িয়াই আনিছে। পুৱতি নিশা খেৰকটীয়া নৈৰ খহনীয়াই জেংৰাইমুখৰ সামূহিক ভৱনৰ নিচে কাষ চাপি অহাত স্থানীয় ৰাইজ আতংকিত হৈ পৰাৰ লগতে নদীত গছৰ ডাল বাঁহৰ জেং পেলাই খহনীয়া প্ৰতিৰোধৰ বাবেও চেষ্টা কৰিছে। ইতিমধ্যে জলসম্পদ বিভাগে প্ৰাথমিক সুৰক্ষাৰ অংশ হিচাপে খহনীয়া স্থানত জিঅ' বেগ সংস্থাপনৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব বুলি জানিবলৈ দিছে। ৰাতি বহুত বৰষুণ আহিল, বহুত বৰষুণ অহাৰ পিছত ৰাতি 3টামান বজাত এইখিনি হঠাৎ ভিতৰলৈ সোমাই গৈ আহিল কাৰ ভাষাৰে। তাৰপিছত অলপ পানীটো যিটো ফ্ল' খেৰকটীয়াৰ সেইটো বেক ফ্ল' মাৰিছে, সেইকাৰণে এইখিনি সোমাই গৈছে। পেলিয়েটিভ মেজাৰ হিচাপত বেম্বু ক্লিপ্স আৰু গছৰ ডাল কৰিছোঁ আৰু যিখিনি কাৰ হৈ গৈছে সেই গোটেইখিনি আমি এই বি টাইপ জিঅ' বেগ লঞ্চিং কৰিম। মই ভাবোঁ কামটো সফলতাৰে হ'ব আৰু ইৰোচনটো বন্ধ হ'ব।
ইফালে নুমলীগড়ত ভয়ঙ্কর পথ দুর্ঘটনা। পথ অতিক্রম করতে ডাম্পারে মহতিয়াই নিয়ে সাইকেল আরোহী আর ওয়েগনের বাহনক, আর দুর্ঘটনার মৃত্যু হয় সাইকেল আরোহীজন। বোকাঘাট সিনাকানর সুরেন দাস নামের লোকজনক চিকিৎসালয় নিয়া হয় যদিও তাতে মৃত্যু হয় লোকজনের। পথর দুরবস্থার বাবে সংঘটিত হয়েছে এই দুর্ঘটনাটি। আর দুর্ঘটনাটি কথমপি প্রাণ রক্ষা পড়ে ওয়েগনের বাহনত থাকা যোরহাট কৃষি বিশ্ববিদ্যালয়ের চিকিৎসক ডক্টর দেবানন্দ দাস আর পত্নী। কাকপথর নিঃসংস হত্যাকাণ্ড, পথারতে স্বামীয়ে মরিয়াই মরিয়াই হত্যা করেছে পত্নীক। স্বামী পুত্রর অত্যাচারত প্রাণ গেছে মহিলাগীর, পরিয়ালের অভিযোগত গ্রেফতার করা হয় স্বামী আর পুত্রক। কাকপথার লাজুম পথার গরু মরা টোপত সংঘটিত হয়েছে এই হত্যাকাণ্ড। হয়ে মার্ডার হয়ে সব ডাকি বহি আছে, সব ডাক ডাক সব মারি কেনে পথারত মারিলে বলে কেছে, ওসর মানুষ কেছে, আর যোনবোর চালু আমি হয় ইতিমধ্যে হয় মানে সব ডাকি ডাকি আছে। মার্ডার এই পোস্টমর্টম মানে যাব এটা সব ওসর মানুষবোর কেছে। আর কালি যা নিশা মানে সাড়ে বারোটা মানে হসপিটাল নিছিল, হসপিটাল তো হারি নাছিলেই মানে মার্ডারটুকে লিছিল আর হসপিটাল ডেড বডিটুকে লিছিলাম। রাজ্য পাঁচটা জনগোষ্ঠীক অসমীয়া খিলঞ্জীয়া মুসলমান রূপে স্বীকৃতি দিয়া হয়েছে। গড়িয়া মরিয়া দেশী জলহা সৈয়দ জনগোষ্ঠীক খিলঞ্জীয়া মুসলমান রূপে স্বীকৃতি প্রদান করে রাজ্যিক কেবিনেটে। আর এই বিষয়টির গঠন করা হয়েছিল সাতখন কমিটি। প্রতি কমিটিয়ে দাখিল করেছিল নিজ নিজ প্রতিবেদন, আর প্রতিবেদন দাখিলের পিছতে রাজ্য সরকারে খিলঞ্জীয়ার স্বীকৃতি প্রদান করে এই পাঁচটা জনগোষ্ঠীক। আর এই স্বীকৃতি লাভের পিছতে তথাকথিত সংখ্যালঘুর ধারণার মুক্ত হল এটা পাঁচটা সম্প্রদায়। উল্লেখ যে এই পাঁচ সম্প্রদায়ের প্রায় চৌরাল্লিশ লাখ লোক আছে। আর 2006 চনতে খিলঞ্জীয়ার স্বীকৃতির দাবি করেছিল গড়িয়া মরিয়া দেশী জাতীয় পরিষদে। পাঁচটা জনগোষ্ঠীক খিলঞ্জীয়া মুসলমানৰ স্বীকৃতি প্ৰদান কৰাৰ পাছতে চৰকাৰৰ সিদ্ধান্তক আদৰণি জনায় জ্যেষ্ঠ অধিবক্তা নেকিবৰ জামানে। 2006 চনতে স্বীকৃতিৰ দাবী কৰিছিল বুলি মন্তব্য কৰে নেকিবৰ জামানে। পাঁচ জনগোষ্ঠীক লোকসকলক চিনাক্ত কৰিবলৈ লোকপিয়ল লাগিব বুলি মন্তব্য কৰি প্ৰথমে এইসকলক পৃথক জনগোষ্ঠীক মৰ্যাদা দিব লাগিব বুলি মন্তব্য কৰে নেকিবৰ জামানে। বৰাকৰ মাইমল কছাৰী মুছলমান আৰু পুংগলসকলকো খিলঞ্জীয়া স্বীকৃতি দিয়াৰ দাবী কৰে নেকিবৰ জামানে। জ্যেষ্ঠ অধিবক্তা নেকিবৰ জামান মুহূর্তে উপস্থিত আছে। গতিকে তেখেতৰ এই মুহূর্ত প্রতিক্রিয়া লোবলৈ চেষ্টা কৰিছোঁ যে কেবিনেটৰ এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত, এই সিদ্ধান্তটোক আপোনালোকে কি ধৰণে লৈছে? আজি অসম চৰকাৰৰ যি কেবিনেট সিদ্ধান্ত, পাঁচটা আমাৰ গোষ্ঠীক যিটো খিলঞ্জীয়া হিচাপে অভিহিত কৰিলে, পোনপ্ৰথমে মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ। কাৰণ এইটো আমাৰ দীৰ্ঘদিনীয়া দাবী। 2006 চনত যেতিয়া মই পোনপ্ৰথমে এই দাবীটো উত্থাপন কৰি সংবাদ মাধ্যমত চাৰিওপিনে হুলস্থুল পৰিৱেশ সৃষ্টি হৈছিল, যাৰ প্ৰতিফলনত বিভিন্ন মানুহে মোৰ ওপৰত আক্ৰমণ চলাইছিল, বিভিন্ন ধৰণে মই ধৰ্ম বিভাজন কৰা বুলি তেওঁলোকে বিবৃতি প্ৰকাশ কৰিছিল, জনমত তৈয়াৰ কৰিছিল। সেই মুহূৰ্তত কিন্তু মই অকলে প্ৰত্যাহ্বান হিচাপে লৈছিলোঁ, আৰু পিছলৈ দুই এটা সংগঠন জন্ম হ'ল। আৰু তাৰপিছতেই এইটো বিষয়লৈ মই নেৰা নেপেৰাকৈ 2006 চনত, কাৰণ আমি এই পাঁচটা জনগোষ্ঠী সুকৃত নিষ্পেষিত, আৰু আমাৰ ৰাজনৈতিক কোনো অধিকাৰ নাই, সামাজিক কোনো আমাৰ মানে দিশত আমি আগবাঢ়িব নোৱাৰোঁ। আমি মাইক্ৰস্কোপিক মাইনৰিটি, সংখ্যালঘু বুলি কৈ ভাৰতীয় সংবিধানখনে সকলোকে মানে মুছলমানকেই সংখ্যালঘু বুলি কৈ থৈ দিয়া কাৰণে, আমি সংখ্যাত কম কাৰণে আমাৰ কোনো প্ৰতিনিধি নাথাকে, উন্নয়নমূলক কাম কাজ নহয়,